নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেললৈ মই পিঞ্জুমণিয়ে পুনৰবাৰ আপোনাক স্বাগতম জনাইছো। আজি মই পুনৰ আপোনালোকলৈ সিলাই ভিডিও এটা লৈ আহিছো। আশা কৰো আজি ভিডিওটো চাই ভাল পাব। এয়া সব মই এখন কাপোৰ লৈ লৈছো আৰু এই কাপোৰখনত মই একেবাৰে সাধাৰণভাৱে কৰিব পৰা এপা ফুল আঁকি লৈছো। গতিকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু যদি ভিডিওটো চাই ভাল লাগে তেনেহলে লাইক কমেন্ট কৰিব আৰু আপুনি যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু সাইডত থকা বেলটো বজাই অল কৰি দিব। এয়া মই এতিয়া ফুলপা আঁকি ললো এনে ধৰণে এয়া দেখিছেনে আৰু ইয়াৰ কাৰণে লাগিব মই এয়া ডিএমসি সূতা লৈছো। এটা কালাৰে মই ব্যৱহাৰ কৰিম আৰু আপোনালোকে যেটো কালাৰ লব বিচাৰে লব পাৰে আৰু এয়া মই ফেব্ৰিকল লৈছো আৰু এয়া কিছুমান মই ষ্টোন ব্যৱহাৰ কৰিম। আপোনালোকে ইচ্ছা কৰিলে নকৰিব নিদিবও পাৰে কিন্তু দেখাত ধুনিয়া হ'বৰ কাৰণে মই কিছুমান ষ্টোন ব্যৱহাৰ কৰিম কিন্তু ক'ত দিম আপোনালোকে চাই গৈ থাককচোন। এয়া মই এতিয়া ফুলপাহৰ তিনিটা পাহি কৰি ললো কিয়নো ভিডিওটো বহুত বেছি দীঘলীয়া হ'ব সেইবাবে আৰু এতিয়া চাব মই আপোনালোকক কেনে ধৰণে কৰিলো হেয়া দেখাম। এতিয়া সব মই বেজিটোৰ এই চুকটোত পৰা উলিয়াই লৈছো তলৰ ফালৰ পৰা আৰু মই কেনে ধৰণে কৰিছো আপোনালোকে মন কৰিলে বুজিব পাৰিব। আৰু এতিয়া চাব আমি বেজিটোৰ ওপৰৰ ফালৰ পৰা আমি কৰিব লাগিব আৰু এয়া আমি ওপৰৰ ফালৰ পৰা অকণমান খুচিম চিনডালৰ পৰা অকণমান পঠালিকে। এয়া সব মই কেনে ধৰণে কৰিছো আপোনালোকক মই ভালদৰে বুজাই দিছো। এয়া মই অকণমান খুচিছো দেখিছেনে পঠালিকে অকণমান এয়া এনে ধৰণে কৰিব আৰু সূতাডাল দেখিছেনে উপমুৱাকে আছে আৰু এই দুই সূতাডাল কোনফালে আছে মন কৰিছেনে। এতিয়া আমি বেজিটোত লাগি থকা সূতাডাল নহয় আমি বেজিটোৰ পৰা আঁতৰি থকা সূতাডাল আমি বেজিটোৰ তলৰ ফালে দি আমি ভৰাই দিব লাগিব। এয়া চকচোন আমি তলৰ ফালে দি মই এবাৰ ভৰাই দিলো এয়া দেখিছেনে আৰু এই বেজিটো এনে ধৰণে ভৰোৱাৰ পিছত আমি বেজিটোৰ আগফালৰ পৰা এটা পাক মাৰি দিব লাগিব। এয়া দেখিছেনে মই কেনে ধৰণে পাক মাৰি দিলো আৰু এয়াই হৈছে সাৰ্কুল সিলাই বুলি কয় এই সিলাইটো বা স্ক্ৰল সিলাই বুলিও ক'ব পাৰে। গতিকে এনে ধৰণে এটা সাৰ্কুল ঘূৰণীয়া নিচিনা হৈ যায় কাৰণে এইটো এটা সাৰ্কুল সিলাই হয়। পুনৰ মই আকৌ আপোনালোকক দেখাইছো চক এয়া অকণমান আঁতৰত মই পুনৰ খুচিছো এয়া মন কৰিছেনে আৰু সূতাডাল দেখিছেনে মই কোনফালৰ পৰা ঘূৰাইছো সূতাডাল বেজিটোৰ তলৰ ফালৰ পৰা ভৰাইছো আৰু এটা ৰাউণ্ড মাৰি দিছো বেজিটোৰ আগফালে দি। এয়া দেখিছেনে এনে ধৰণে এটা ঘূৰণীয়া সাৰ্কুল হৈ যাব আৰু এনে ধৰণে খুব ধুনীয়া আৰু ডিজাইন এটা হৈ যায় দেখিবলৈ খুব ধুনীয়া লাগে এই সিলাইটো আৰু এই ডিজাইনটো আপোনালোকে যিকোনো ধৰণৰ কাপোৰতে বা যিকোনো ধৰণৰ ফুলতে কৰিব পাৰিব। মই যে এই ফুলপাহত দেখাইছো সেইটো কথা নহয় আপোনালোকে যিকোনো ডিজাইনতে যিকোনো ফুলতে এই ডিজাইনটো কৰিব পাৰিব আৰু এনে ধৰণে এটা ধুনীয়া ডিজাইন হৈ যায় আৰু আপোনালোকে ধুনীয়াকে অতি সহজে কৰিব পৰা এটা ডিজাইন। আৰু মই আজি আপোনালোকক ভইচ ওভাৰ কৰিব লগা হ'ল এইটো কাৰণেই মই ফেনৰ মাতটো ইমানেই বেছি হৈ থাকিলে মই গমেই নাপালো আৰু পিছতহে গম পাইছো যে খুবেই বেয়াকে মাতটো ওলাই থাকিলে আৰু মোৰ সাউণ্ডটো ভালদৰে নহ'লে সেইবাবে মই আপোনালোকক আজি ভইচ ওভাৰ কৰি বুজাবলগীয়া হ'ল তাৰ বাবে বেয়া নাপাব। এয়া দেখিছেনে আমি এতিয়া ওপৰ পালোগে আৰু এইখিনিও আমি একেটা পদ্ধতিয়ে কৰিব লাগিব। আপোনালোকক সদায় মই একেবাৰে সহজে কৰিব পৰা কিছুমান সিলাই দেখাও যিবোৰ সিলাইৰ পৰা আপোনালোকে সকলোৱে কৰিব পাৰে সেইবাবে মই আপোনালোকলৈ এনেকুৱা ধৰণৰ সহজ সিলাইবোৰ আগবঢ়াওঁ। গতিকে আজি সিলাইটোৰ পৰা আপোনালোকে অকণমান হ'লেও বুজিব পাৰিছে বা শিকিব পাৰিছে বুলি মোৰ বিশ্বাস। এয়া চক মোৰ এটা পাহি হৈয়ে গৈছে প্ৰায় আৰু চকচোন কিমান ধুনীয়া লাগিছে নহয়নে বাৰু সিলাইটো এটা ৰাউণ্ড ৰাউণ্ড হৈ গৈছে মন কৰিছেনে এনে ধৰণে এটা ৰাউণ্ড ৰাউণ্ড হৈ গৈছে আৰু ঠিক একে ধৰণেই মই এতিয়া এই পাহিটো কৰি ল'ম। আপোনালোকে বুজিব পাৰিছেনে কিমান বুজিব পাৰিছে আপোনালোকে মোক জনাব আৰু এই সিলাইটো মোৰ মতে সকলোৱে চাগে মই কৰি গৈ থাকোঁতে বুজি পাইছেই। ভিডিওটো আপোনালোকে চাই গৈ থাকক নিশ্চয় আজি ভিডিওটোৰ পৰা আপোনালোকে অকণমান হ'লেও উপকৃত হ'ব।
আৰু তাৰ পিছত মই কেনেকুৱা ধৰণৰকে ডিজাইন দিম সেয়াও মই আপোনালোকক দেখাম ধুনীয়াকৈ। এইখিনিতে মই এটা কথা কওঁ, আজি মই অঁকা ফুলপাহৰ শ্বেপটো ইমান ভাল নহ'ল, গতিকে আপোনালোকে ফুলপাহৰ শ্বেপটোলৈ নাযাব, কিন্তু চিলাইটো কেনেধৰণে কৰিছোঁ সেয়াহে মন কৰিব। এয়া চাওকচোন, মই এতিয়া ফুলপাহ ৰেডি হৈ গ'ল। এয়া দেখিছেনে, এয়া চাওক ফুলপাহ ৰেডি হৈ গ'ল। আহকচোন কি ডিজাইন কৰোঁ ইয়াত, তাকে মই আপোনালোকক দেখাম। এই ফুলপাহ সম্পূৰ্ণ। আৰু এতিয়া মই ভাবিছোঁ এইবোৰ যিখিনি ষ্ট'ন মই লৈছিলোঁ, এই ষ্ট'নবোৰ অকণমান দেখাত ভাল হ'বৰ কাৰণে মই এতিয়া ব্যৱহাৰ কৰিম। কি কালাৰ দিলে ভাল হ'ব বা এই ষ্ট'নবোৰ আপোনালোকে ব্যৱহাৰ কৰে নে নকৰে সম্পূৰ্ণ আপোনালোকৰ নিজৰ ওপৰত কথা। বা ইয়াত আপোনালোকে ডাবুলকৈ এই চিলাইটো দি দিব পাৰে, তেতিয়াও দেখাত খুব ধুনীয়া হয়। মই এতিয়া ইয়াত ডাবুলকৈ নিদিওঁ, এতিয়া এই ফেভিকলটোৱে লগাই লৈছোঁ এইটো। আৰু এইটো কাপোৰত লগাবৰ কাৰণে খুবেই সুন্দৰ হয়। আৰু এতিয়া মই এই ষ্ট'নবোৰ এনেধৰণে মিডল পইণ্টত দি দিম। যিহেতু বৰ্ডাৰটো য়েল্ল' কালাৰ কৰিছিলোঁ, গতিকে মই এই মিডল পইণ্টটো মই য়েল্ল' কালাৰে দি দিছোঁ। এয়া মোৰ ৰেডি হৈ গ'ল। আশা কৰোঁ আজি ডিজাইনটো চাই আপোনালোকে ভাল পাইছে আৰু অলপ হ'লেও শিকিব পাৰিছে। তেন্তে আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। আজি চিলাইটো চাই আপোনালোকে কেনে পালে মোক কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। পুনৰ আন এটা সুন্দৰ ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে বাই বাই।